নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোলৈকে চ'ত আৰু বহাগ মাহৰ দুমহীয়া দিনা যিহেতু গৰু বিহু হয়, গৰু বিহুৰ মানে অসমীয়া নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। সেয়া মই গৰু বিহুৰ গা ধুবলৈ শাক কাটি লৈছোঁ আৰু লগতে থেকেৰা লৈ লৈছোঁ আৰু এটা বেঙেনা। ইয়াৰ পাছতে মই এটা দুটা কেৰেলা লৈ লৈছোঁ যিহেতু গৰু গা ধুবৰ কাৰণে লাও বেঙেনা কেৰেলা আদি প্ৰয়োজন হয়, গতিকে সকলোবিলাক কাটি ল'ম। ইয়াৰ এটা তিয়ঁহ লৈ লৈছোঁ। ইয়াৰ পিছতে এডোখৰ জাতিলাও লৈ ল'ম। তাৰপিছত এখন কলপাত কাটি আনিছোঁ যিহেতু কলপাতত মানে দিলে শুৱনি হয় আগপাতত, আৰু ইয়াৰ সকলোবিলাক মই একেলগে কাটি ল'ম। কাটি আছোঁ। এয়া মই বেঙেনা কাটি লৈছোঁ। লগতে হালধিটো দুশমান লৈছোঁ যিহেতু গৰুক গা ধোৱাৰ কাৰণে মাহ হালধিৰ প্ৰয়োজন হয়। সেয়া মই কাটি ল'লোঁ আৰু সেয়া মাটিমাহ তিয়াই থোৱা আছিলে, মাটিমাহখিনি ভালদৰে পিচি ল'ম আৰু লগতে হালধিখিনিও পিচি ল'ম। সেয়া মোৰ চব্জি মানে শাকখিনি কটা হৈ গৈছে আৰু হালধি মাহ হালধিখিনিও পিচা হৈ গ'ল। সেয়া আৰম্ভ কৰিছোঁ গা ধুৱাবলৈ। মায়ে এয়া সানি আছে, মানে গৰুকেইজনী এনেকৈ পানী ঢালি দিয়া দেখি পলাইছে আৰু, কি কৰিছে বুলি ভাবিছে গৰুকেইজনী আজি। লগতে গৰুকেইজনী সেই যিখিনি কাটি লৈছিলোঁ চব্জিখিনি লাও বেঙেনা আদি সেইখিনি খাবলৈ দিম, লগতে পিঠাও বোলে খাবলৈ দিয়ে, গতিকে পিঠা এটাও খাবলৈ দি দিছোঁ। লাও খা বেঙেনা খা, দিনে দিনে বাঢ়ি যা, মাৰে সৰু বাপেৰে সৰু, তই হবি গোহালিৰ বৰগৰু বুলি কয় যিহেতু পৰম্পৰাগতভাৱে চলি আহিছে এইটো বাক্য। গতিকে গা ধুৱাওঁতে এনেকৈ লাও বেঙেনা ছটিয়াই দিওঁতে আৰু খাবলৈ দিওঁতে কোৱা হয়। এয়া মাখিয়তী পাতেদি জাৰি দিছোঁ, কিছুমানে গা ধোৱাৰ পিছতে জাৰি দিয়ে, কিছুমানে আকৌ সন্ধিয়া জাৰে, গতিকে আমাৰ গৰুকেইজনী মানে সন্ধিয়া নাহে যিহেতু আজি গা ধুলে আকৌ কাইলৈ ৰাতিপুৱাহে আহিব, গতিকে মানে গা ধোৱাৰ পিছতেই মাখিয়তী পাতেদি মাখি মৰিবৰ কাৰণে যাতে বস্তু মানে মাখি নাহে তাৰ বাবে গৰুকেইজনীক মাৰি দিয়া হয়। আৰু ইয়াৰ পিছতে মই নামঘৰলৈ বুলি ওলাই ল'লোঁ যিহেতু বছৰটোৰ বিহু দিনা, প্ৰথম নতুন বছৰৰ দিনা নামঘৰত সেৱা কৰিবলৈ যাব লাগে। এয়া মই গৈ আছোঁ।
এতিয়া অৱশেষত পালোহি নামঘৰ। আৰু সকলোৱে সোনকালে আহি নামঘৰত চাকি জ্বলাই গ'ল। এয়া ময়ো আৰম্ভ কৰিছোঁ, ভালদৰে নাজানো, তথাপিও যি শিকিছোঁ আৰু সেইমতে গোৱা শ্ৰেণীভাগ পাতিবৰ কাৰণে চেষ্টা কৰিছোঁ। এয়া মই চাকিও জ্বলাই ললোঁ লগতে। আৰু মোৰ বৰ্তমান হৈ গৈছে চাকি বন্তি জ্বলাই। আৰু আমাৰ নামঘৰটোনো পৰিৱেশটো কেনেকুৱা তাৰে অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ। এয়া আমাৰ নামঘৰৰ সম্পাদকে ধুনীয়াকৈ মানে ফুল চুল লগাই ধুনীয়া কৰি থৈছে। এয়া এইফালে চাচি গছ, তামোল গছকে আদি কৰি যিবিলাক বস্তু মানে দৰকাৰ হয় চব পোৱা যায়। আৰু লগতে আমাৰ বহাগ মানে প্ৰথম দিনটোতে বিহুৰ দিনাখন আমাৰ ৰাইজৰ পদধূলা পৰিলে, তাৰ বাবে বহুত সন্তোষিত। গতিকে এনেদৰে প্ৰথম দিনাখনেই মানে বিহু এনেকৈ ৰাইজৰ পদধূলা পোৱাটো বহুত ভাগ্যৱান, ভাগ্যৰ ফলত মানে প্ৰথম দিনাখনে পোৱা হয়। আৰু এইখিনিতে মই মোৰ ভিডিঅ'টো সামৰিবলৈ লৈছোঁ। ধন্যবাদ।